ইমানে যে সোৱাদ হ'ল, এবাৰ খোৱাৰ পাছত আপোনালোকে আকৌ বনাই খাবলৈ ইচ্ছা যাব। মানে কলৰ ডিল মাছৰ মূৰাৰ সৈতে বনালোঁ। কেনেকৈনো বনালোঁ তাকে দেখাওঁ আছো। প্ৰথম এইটো হৈছে ভীমকলৰ কলৰ ডিল। এই কলৰ ডিলটো মই কেনেকৈ বনাওঁ আগতো খাইছিলোঁ, ভিডিঅ' দিছিলোঁ, কিন্তু মাছৰ মাথা দি মই বনোৱা নাছিলোঁ। আজি দেখাই দিছোঁ, যিহেতু মই খাই থাকোঁ আৰু ভাবিলোঁ আপোনালোকে লগ বনাওঁ। তাৰ বাবে এটা আলু লৈছোঁ আৰু সেই মানে কলডিলটো চাফা কৰি লৈ লৈছোঁ। এতিয়া একেবাৰে সহজ পদ্ধতিত এনেকৈ কাটিছোঁ, মানে হাতত দাগ নালাগে। মানে সৰু সৰুকৈ টুকুৰি টুকুৰি মানে দিয়াৰ পাছতে এনেকৈ কাটিব পাৰে আৰু একে সহজতে কাটিব পাৰে, সুবিধা হয়। আপোনালোকে এনেকৈ কাটেনে নাকাটে সেইটো মোক ক'বচোন হয়। আৰু এনেকৈ কাটিব, হাততো দাগ নালাগে আৰু মানে একেবাৰে মিহি হৈ যায়, খুবেই ধুনীয়া হয়। তাৰ বাবে মই কি কৰিছোঁ, সকলোখিনি ধুনীয়াকৈ লৈ নিমখ আৰু হালধি আৰু তাতে মিঠাতেল দি ধুনীয়াকৈ মানে আৰু তাতে পিঁয়াজো দি মই এতিয়া ধুনীয়াকৈ মানে সানি লৈ প্ৰায় 5 মিনিট 7 মিনিটমান সময় ৰাখি থৈ দিওঁ। তাৰে পিছতে কেৰাহীখন পাতিলে মই জুইতে বনাওঁ দিয়ে। গেছ থাকিলেও জুইত বনোৱা সোৱাদৰ মানে বহুত বেলেগ হয়। তাৰ বাবে নহৰু থেতেলি ল'লোঁ আৰু এটা কেঁচা জলকীয়া দি দিলোঁ একেবাৰে সহজতে। তাৰপিছতে মই সেই ৰাখি থোৱা পেষ্টটো তাতে দি দিলোঁ, অলপ ভাজিলোঁ। তাতে আকৌ কাটি লৈছিলোঁ আলু এটা, সেই আলুটো মই দি দিলোঁ। দি এতিয়া ধুনীয়াকৈ লৰাই দিম। আৰু এইটো মাছৰ মূৰ যে, এই মাছৰ মূৰটো মই তাতে ফাইনেলি দি দিছোঁ। দি এতিয়া ধুনীয়াকৈ ভাঙি দিছোঁ। ভাঙি দিয়াৰ পিছত ঢাকি থাকিম, লৰাই থাকিম, ঢাকি থাকিম, মানে লাগি ধৰিব দিব নালাগে আৰু জুইটো কমাই দিব লাগে। গেছ থাকিলেও জুইত বনোৱা সোৱাদটো বহুত বেলেগ হয়। আৰু ফাইনেলি মই জুইতে কাম কৰি ভাল পাওঁ। মোৰ হৈ গ'ল, চাওকচোন কিমান ধুনীয়া কালাৰটো। কালাৰে খাবলৈ একদম সোৱাদ হয়। যদি আপোনালোকে খোৱা নাই তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই আপোনালোকে বনাই খাই চাবচোন আৰু কমেণ্ট এটা কৰিবলৈ কেতিয়াও নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই, আকৌ নতুন ভিডিঅ' লৈ আহিম, বাই।